অবতার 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 অভিযোগ করেছে এবজর্ব খুচলি নেহি এবজর্ব করো খুবসুরতি হর দিন বিহার ন্যাচুরালস হেয়ার অয়েল অবতার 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 অনিরুদ্ধ অনি কি হল মই বাইরে ড্রোন গৈ থাকা দেখিছো কি মই নিশ্চয়কৈ দেখিছো বেছি মানুহ মাতা নাই জানে সেইকাৰণে চাগে হলেও মোক মাতিব লাগিছিল দিয়াচোন জানো কেলে নামাতিলে মই গৈ থাকো দিয়ক মোক ফোন আহি আছে দেৰি হৈছে নহয় হ'ব যোৱা আহিছো দেই যোৱা যোৱা বলক স্যার ককা আপোনালোক আহি পালে আহিলো ককা ইয়াতে বহকচোন এইখনতে বহক চাওঁ অ হেৰি নহয় তুমি নগলা ঘৰৰ সকলোবোৰ মানুহ গুচি গ'লে ককাৰ অসুবিধা হ'ব নহয় যাব লাগিছিল মোৰ কি অসুবিধা হ'ব আপোনাক অকলে এৰি থৈ কেনেকৈ যাওঁ বাৰু ককা মোৰ কাৰণে তোমালোকৰ বহুত কষ্ট হৈছে নহয় তেনেকৈ কিয় কৈছে ককা আপুনি আছে কাৰণেইতো এইখন ঘৰ ঘৰ হৈ আছে আপোনালোক বহকচোন মই পানী গ্লাছ লৈ আনিম শুনাচোন মই পানী নাখাওঁ অফিচত মোৰ জৰুৰী কাম এটা আছে মই অফিচ পাবগৈ লাগিব তুমি ছাৰক ভিতৰলৈ লৈ যাবা পাৰিবা নহয় পাৰিম পাৰিম মই অকণমান ইয়াতেই বহো এতিয়া এই বন্ধ কোঠাটোত সোমাবলৈ মন যোৱা নাই ঠিক আছে আপোনাৰ যেতিয়াই ভিতৰলৈ যাবলৈ মন যায় এওঁক ক'লেই হ'ল এওঁ লৈ যাব মই আহিছোঁ অ' ককা মানুহবোৰ গৈ পালেগৈ কামবোৰ ঠিকে থাকে চলিছেনে ঠিকে চলি আছে কিন্তু কিন্তু কি বিয়াৰ ডেট ল'বলৈ গৈছে কিন্তু ছোৱালীজনীয়ে বোলে ঘৰত নাই মানে কইনা ঘৰত নাই অফিচলৈ গ'ল বোলে মই মানে আলিয়াক ফোন কৰিহে কথাটো গম পালো চাওকচোন ককা যাৰ বিয়াৰ ডেট ল'বলৈ গৈছে তেওঁ ঘৰত নাই ছোৱালীজনীৰ বাৰু বিয়াত বহিবলৈ মন নাই নেকি যদি সঁচাকৈ ছোৱালীজনীৰ মন নাই জোৰ কৰি বিয়া কৰাই অনাটো ভাল কথা হ'ব জানো কেনেকুৱা লাগিছে নকলা যে বঢ়িয়া সঁচানে অঁ মিছা ক'ব লগা মোৰ কি আছে আচলতে মই তোমাৰ পৰা এনেকৈ সদায় ভাল কমেণ্ট এটাই বিচাৰোঁ কি লাগিলে ভুলেই হওক বা শুদ্ধই হওক আৰু ময়ো কেতিয়াও মিছা নকওঁ কিন্তু মোৰ বেলেগ এটা কথা লৈহে চিন্তা লাগি আছে কি চিন্তা ঘৰত বা কি হৈছে মানে মই তোমাৰ কথামতে অফিচ আহি গ'লোঁ কিন্তু মই নথকা কাৰণে যদি তাত কোনোবাই কিবা বেয়া পাইছে তুমি এনেই আৰু বেয়া পাই আছে বুলি ভাবি আছা সেইটো কিবা বেয়া পাব লগা কথা নেকি চোৱা যিটো কাম তুমি নাথাকিলেও হ'ব সেইটো কামত তুমি থকাৰনো আৰু কি প্ৰয়োজন তাতকৈ বেটাৰ তুমি নিজৰ কামত যোৱা আৰু কি কৈছিলা যে তোমাৰ ঘৰত কি হৈ আছে তাৰে চিন্তা হৈ আছে এক মিনিট ৰ'বা মই তোমাৰ চিন্তা একেবাৰে নাইকিয়া কৰি দিওঁ কাক ফোন কৰিছা মাক অঁ হেৰি তাত কামবোৰ আগবাঢ়িছেগৈনে এই
হয়ে গল আমি জামে অলপ পাছ হৈ গল নেকি এ বঢ়িয়া কত আছ তই কি কলা ও মই আৰুচিৰ লগতে আছো অনকালে আ ঠিক আছে দিয়া পাছত কথা পাতি আছো হৈ গল বুইছা হৈ গল ডেটৰ কথা নহুদিলা যে ডেট আরে ডেট তুমি ঘৰ গৈ গম পাবা ন আৰু কিছুমান কথা অলপ সাসপেন্স হৈ থাকিলে বেছি ভাল ঠিক আছে বাৰু যদি সাসপেন্স দিবই খুজিছা তেতিয়া হলে লৈছো কিন্তু এতিয়া মোৰ বহুত কাম আছে মই তোমাক পিছত ফোন কৰিম ঠিক আছে ৰবাচোন কমসে কম তুমি মোক গাড়ী লৈকেতো আগবঢ়াই দিয়া ঠিক আছে ভালদরে কথা কলে নুশুনয় যাবই লাগিব মই ওলাই নগলে বহুত খেলি মেলি হৈ যাব বহুত কিবা কিবি কিবা কাম হব আজি হঠাৎ বেলেগ বেলেগ লাগিছে যে বেয়াটো লগা নাই বেয়া ভাল এইবোৰ বাদ দিয়া চেঞ্জ হোৱা কাৰণটো মানে মোৰ লুকছটো কিয় চেঞ্জ কৰিলো সেইটো কথা ন ইয়েছ আচলতে আৰুচিয়ে মোৰ আগৰ লুকছটো ভাল পোৱা নাছিলে সেইকাৰণে চেঞ্জ কৰি দিলো স্ট্ৰেঞ্জ কিয় আৰুচিৰ কথা মতে তুমি তোমাৰ লুকছ চেঞ্জ কৰিছা ইয়েছ কিন্তু তাই দেখোন কি তাই দেখোন আজি ঘৰৰ পৰা মানুহ যাব বুলি গম পোৱাৰ পাছতো দেখোন তাইৰ ঘৰত নাই অফিচ গুচি গ'ল তাইৰ কাৰণে ইমান ডাঙৰ স্পেচিয়েল দিন এটা তথাপিও তাইৰ ঘৰত থাকিবলৈ সময় নহ'লনে হাঁহি থকা কাৰণটো কি হল শুনাচোন কথাটো বেহল নেকি বাৰু কি কথা
আৰু চি যে আজি ঘৰত নাই কথাটো তেওঁলোকে ভাল পোৱা নাই নেকি বাৰু আপোনাক তেওঁলোকে কিবা কৈছে নেকি মুখে একো কোৱা নাই তথাপিও বেয়া পাই থকা কথা লাগিছে তাইতো নিজে যোৱা নাই চিবাইহে তাইক যাবলৈ কৈছে সেইটো হয় কিন্তু তেওঁলোকে বা কথাটো কি ভাবিছে একো যদি কোৱাই নাই ইমান ভাবি থাকিব লগা কি আছে আৰু যদি কিবা কয় আমি কৈ দিম চিবাইহে তাইক যাবলৈ কৈছে তাতকৈ ডাঙৰ কথা চিবাই আহি নিজেই তাইক অফিচলৈ লৈ গৈছে বুজাবুজি হলে বাৰু ঠিকেই আছে কিন্তু এনেই ভুল বুজিলেহে বেয়া হ'ব আকৌ ভুল বুজিব বুলি যদি ভাবিছে আগতেই কথাটো ক'ব লাগিছিল এতিয়া কৈ কি লাভ এইটো হয় পিছে যি কয় সময়তে ক'ব পিছত এনেই কৈ পেলাই চিন্তাত নেপেলাব হ'ব দিয়া কিবাকে আকৌ তেওঁলোকৰ ঠেপেচ লাগিলেহে ডাঙৰ কথা হ'ব দেই মনটো বেয়া কৰি আছা যে কথা এটা ভাবিছো কি আজি বাৰু আৰুচি নাথাকো বুলিয়ে নাথাকিলে নেকি সেইটো কথা ময়ো ভাবিছো দেই আজিতো তাই থাকিব লাগিছিল তাকেইতো বুজিছো তাইৰ অফিচ আছে ইচ্ছা কৰা হলে তাই ছুটি ল'ব পাৰিলেহেঁতেন অঁ আৰুচিৰ বাৰু বিয়াখনত বহিবলৈ মন আছেনে নাই কিয় নাথাকিব 110% মন আছে আছে যদিতো ভালেই কিন্তু আজি তাই নথকাৰ কাৰণেহে আমি ভাবিব লগা হ'ল কিয় ভাবিছা তোমালোকে এনেই কিছুমান কথা ভাবিছা হে নহয় শিৱা আৰুচি আজি থাকিব লাগিছিল নেকি কি কৰিলেহেঁতেন থাকি বিয়াৰ ডেট লোৱাত মোৰ বা আৰুচিৰ কাম কি সেইকাৰণে মই এটাইক ক'লো যে তাইৰ অফিচটো ক্ষতি কৰিব নালাগে বিয়াৰ আগতে যত যি কাম আছে চব শেষ কৰি লওক কাৰণ বিয়াৰ পাছততো চব পচিবল নহ'ব ন বঢ়িয়া বঢ়িয়া তই দেখোন মোৰ দৰে চিন্তা কৰা হলিও আৰে তোমাৰে ল'ৰা যে এতিয়া বুজিলা কি সৰু সুৰা কথাবোৰ চিন্তা কৰি মূৰটো গৰম কৰি নাথাকিবা যিমানে সৰু সুৰা কথাবিলাকত মূৰ খামাই থাকিবা সিমানে চিন্তা কৰা শক্তি নাইকিয়া হ'ব বিয়াখন ভালে ভালে হৈ যাব লাগে এতিয়া সেইটো চিন্তা কৰা এই উল্টা ফুল্টা চিন্তা কৰা বন্ধ কৰা আজি এটা বৰ ডাঙৰ কথা হ'ল দাদা কি শিৱাই আজি ৰোহনক মাৰিলে ক'ত আমাৰ অফিচত তোক কিবা কৰিছিল নেকি নাই কৰা আনদিনাৰ দৰে সি মোৰ অফিচৰ সন্মুখতে ৰৈ আছিল আৰু তইতো জানই তাক দেখাৰ লগে লগে মোৰ ভয় লাগি যায় ৰোহনক দেখি শিৱাৰ খং উঠিল শিৱাই বাৰে বাৰে ৰোহনক সুধিলে যে সি কিয় তালৈ আহিছে কিন্তু তথাপিও ৰোহনে একো মাত নামাতিলে মাত নমতাৰ কাৰণে শিৱাৰ আৰু বেছি খং উঠিল কিন্তু মইতো শিৱাই যে ৰোহনক এনেকৈ মাৰিব ভবাই নাছিলোঁ বেছিকৈ মাৰিলে নেকি মাৰিলে আৰু মইতো তেনেকৈ মৰা চাই থাকিবই নোৱাৰিলোঁ মোৰ সন্মুখত কোনোবাই ৰোহনক এনেকৈ মাৰিব মই কেনেকৈ চাই থাকিম কচোন দাদা কিন্তু আচৰিত কথাটো কি জান কি ৰোহনে একো ৰিয়েক্টে নকৰিলে মানে শিৱাই তাক ইমানকৈ মাৰি থকাৰ পিছতো সি তাক ঘূৰাই নামাৰিলে আঁতৰিও গুচি নগ'ল এই কথাটো দেখি মই বৰ আচৰিত হৈছোঁ দাদা সি তাৰ লোকে চেঞ্জ কৰি দিছে ইয়াৰ পাছত আৰু কি আশা কৰিব পাৰিব মই তোমাক কিমানবাৰ কৈছো যোনে যি ভাবে ভাবি থাকক তুমি সেইবোৰ ভাবিবলৈ কোনো দৰকাৰ নাই নাভাবিলে কেনেকৈ হ'ব ভাবি কি কৰিবা কিবা উপায় পাবা নাপালেওতো ভাবিব লাগিব ন যাৰ কাৰণে শিৱা ইমান পাগল হৈ আছে সি তাইক এৰি মোৰ ওচৰলৈ আহিব জানো তুমি বুজাই নাই আলিয়া আৰুচিৰ প্ৰতি শিৱাৰ ভাল পোৱা বা ইণ্টাৰেষ্ট যিমান বাঢ়ে তোমাৰ কাৰণে সিমানেই ভাল কেনেকৈ মানুহৰ মনত কেতিয়া বেছিকৈ দুখ লাগে জানা কেতিয়া যেতিয়া আটাইতকৈ বিশ্বাস কৰা বা আটাইতকৈ আপোন বুলি ভবাজনে বা আটাইতকৈ ভাল পোৱাজনে যেতিয়া অন্তৰত আঘাত দিয়ে
আৰুষিৰ প্ৰতি শিবাৰ ইণ্টাৰেষ্ট বাঢ়িছে। এক প্ৰকাৰৰ ক'বলৈ গ'লে আৰুষিক বিয়া কৰাবলৈ শিবা একেবাৰে পাগল হৈ আছে। আৰু সেই আৰুষিয়ে যেতিয়া এইখন ঘৰলৈ বিয়া হৈ নাহো বুলি ক'ব, শিবাই মনত কিমান দুখ পাব এবাৰ ভাবি চোৱাচোন। সিহঁতৰ ডেট ফিক্স হৈছে বৌ, কিহৰ কাৰণে তাই বিয়া নহওঁ বুলি ক'ব? আলিয়া, মই তোমাক বাৰে বাৰে কৈ আছো, হোমৰ গুৰিটো বিয়া ভাগে। ডেটহে ফিক্স হৈছে, বিয়ালৈ এতিয়াও বহুত বাকী। মোৰ বোধেৰে আজি বাদ দি কাইলৈৰ পৰা আৰুষিয়ে বিয়া নহওঁ বুলি চিঞৰ বাখৰ কৰা আৰম্ভ কৰি দিব। কিয়? কিয় তাই বিয়া নহওঁ বুলি ক'ব? বিয়া নহওঁ বুলি কোৱাৰ চিটুৱেশ্যন এটা ক্ৰিয়েট কৰিব লাগিব, আৰু সেই কামটো মই আজিৰে পৰা আৰম্ভ কৰিম। আজি সোনকালে ভাত খাই মানুহবোৰক খোৱাৰ ব্যৱস্থা কৰিব লাগিব। আৰু শুনা, মই সোনকালে ভোক লাগিছে বুলি ক'ম, তুমিও ক'বা। পূজাইটো ভৰাই থৈ আহিছিলো হে, নিশ্চয় পূজাইটোৰহে কিবা কাম হব। দেউতা, বিয়াৰ ডেটটো অলপ বেছি সোনকাল হ'ল নেকি? মাৰ আকৌ ইয়াতকে বেছি সোনকালেহে বিচাৰিছিলে। ময়ো সোনকাল হোৱাটোৱে বিচাৰিছো, কিন্তু এতিয়া দেখোন জোখতকে বেছিয়ে সোনকাল হৈছে। হাতত ইফালে সময়ো নাই, ইমানবোৰ কাম, কি হ'ব ভগৱানেহে জানে আৰু। তই যদি হতাশ হ, আমাৰ বাকীবোৰ অৱস্থা কি হ'ব ভাবি চাইছনে? চাওক, চব ফালে যে মই দৌৰিব লাগিব সেইটো মই জানো, সেইকাৰণে ভয় খাই আছো। হ'ব দে, তই ভয় খাব নালাগে, কামবোৰ আমি ভগাই মেলি কৰিম। এটা কাম কৰোঁ বুজিছে, কি? এখন লিষ্ট বনাওঁ, মানে কামৰ লিষ্ট, কোনে কি কি কৰিব গোটেই ডিটেইলছ তাত লিখা থাকিব। তই যি কৰ কৰ, এতিয়া প্ৰথমে ভাতকেইটা খাই লওক, ভাত খোৱাৰ পাছত যি কৰ কৰি থাকি, আৰু আজি সোনকালে হ'ব লাগে, কাইলৈৰ পৰা বিয়া শেষ নোহোৱালৈকে অকণো ৰেষ্ট নাপাবি দেই। ঠিক আছে, হ'ব দিয়ক, ভাতলৈ মোক কৈ দিব। অঁ, মোবাইলটো থ, পানীখিনি দি দেচোন। আজি ইমান সোনকালে খোৱা দিলা যে, ইহঁত চবৰে বোলে ভোক লাগিছে, ময়ো আজি বহুত দিনৰ মূৰত ওলাই গ'লো নহয়, বৰ ভাগৰ লাগিছে, সেইকাৰণে বোলো সোনকালে ভাতকেইটা বনাই খাই শুই থকাই ভাল, কাইলৈ পৰা আকৌ বিয়া কামত লাগিব লাগিব নহয়। ভালেই কৰিছে, মোৰো অলপ টোপনি টোপনি ভাৱ এটা আহিছে। শুনা, ই চুদিৰে ভাত নাখায় নেকি? আমাৰ লগতে খাব পাৰিলে হয়। সি দেখোন আপোনাৰ লগত ভাত খাবলৈ বেয়াই পায়, আৰু সি নেখালে মই ভালেই পাওঁ। চাওঁ দেচোন, অলপ আঁতৰে আঁতৰে থকাই ভাল, তাক দেখি থাকিলে মোৰ মূৰটো গৰমহে উঠি থাকে। ওমা, সেইটো কি বনাইছা? দৈ ল খা। মই একচুৱেলি ৰাতি ভাত খাই উঠাৰ পিছতহে দৈ খাই ভাল পাওঁ। ভাতকেইটা পটাপট খাই লওঁ আৰু তাক এইখিনি দি থৈ আহোঁগৈ। শিবা, এনেকে খাইছ কেলে খৰধৰকে? লাহে লাহে খা আকৌ। শিবা, আকৌ পানী কেলে খালি? তোৰ খাই হলেই নেকি? সেইটো আকৌ কলৈ নিয়? কাম আছে ৰবা। এই ল'ৰাটো যে সি যে কৰিব নহয় দৈখিনি লৈ পেলাই, ক'বই নোৱাৰো, কিনো ভাবি থাকে নাজানো সি কি কৰিছে। মোক দালি অলপ দিয়াচোন, ভাজি অলপ দিয়ে, আৰু অকণ দিম। অনি, অনি মই পিছত খাম, তোমালোকে খাই লোৱা। আপোনালোকে খাই লওক, সি পিছত খাম বুলি কৈছে। তই ভাতখিনি বাহচোন, মই পানী লৈ আহিছো। তুমি
আন্টি, তলৰ দৰজা খোলা দেখিলোঁ, সেইকাৰণে সোমাই আহিলোঁ। মাত দিয়াই নহ'ল, চৰি। হেৰি, দৈ। দৈ? অঁ, মানে আৰুষিয়ে ৰাতি ভাত খাই উঠিবলৈ দৈ খাই ভাল পায়, সেইকাৰণে লৈ আহিলোঁ। মানে মায়ে বিৰাট ধুনীয়াকৈ ঘৰতে দৈটো বনাইছিলে, মোক খাবলৈ দিছিলে। মই ভাবিলোঁ তোমালৈ লৈ আহোঁ, খোৱা। আপুনি কিবা কৰিম বুলি কৈছিলে নহয়, ভাত খাই হ'ব দেখোন মানুহবিলাক, কৰিব নাই? কৰিম ৰবা, শিৱা ক'ত? মই ভাত খাই উঠি যোৱা দেখিছিলোঁ। তাৰ মানে ৰুমতে আছে? অঁ, আছে চাগে। ৰবা, মই চাই আহোঁ, তুমি ইয়াতে ৰখা, মই আহি আছোঁ। ঠিক আছে, ঠিক আছে। বিহাৰ নেচাৰেলছ হেয়াৰ অইল।